নমস্কাৰ সকলোকে সাদৰ সম্ভাষণ জনাই মই সপুন পিয়াখি প্লাবিতা পুনৰ আহিলো আপোনালোকৰ মাজলৈ এটা নতুন ব্লগ লৈ আশা কৰো আপোনালোক সকলো কুশলে আছে মই গুৱাহাটীলৈ ওলাই আহিছোঁ এতিয়া ষ্টেচনত আছোঁ ধেমাজি ষ্টেচন ৰেলৱে ষ্টেচনত আৰু গুৱাহাটী গৈ আছোঁ এটা বিশেষ কামৰ বাবে আহি আছোঁ গৈ আছোঁ মই আৰু শেৱালীয়ে কি কামত গৈ আছোঁ আপোনালোকক মই দেখুৱাম কাইলৈ দেখুৱাম আজিতো মই এতিয়া ট্ৰেইনত উঠি উঠাই নাই উঠিমহে মই ট্ৰেইনত এগৰাকী যাব মোৰ লগত ভাওনা কৰিব জয়মতী উৎসৱতো কৰিব আৰু ভাওনা কৰিব মোৰ ব্লগটো ষ্টাৰ্ট কৰোঁ স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাব যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব যিসকল নতুন ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো অনুগ্ৰহ কৰি দেখুৱাই দিয়া খিটিং কৰিবলৈ একদম পাহৰি নাযাব আমি পল্লম বজাৰত নামিম তাৰপিছত আৰু কি কি কৰোঁ দিনটো মই আপোনাক এতিয়া সৰু হৈ গ'ল আৰু ৰাতি বহুত কষ্টত আহিলোঁ দেই পুৰা ঘট ঘটনি অৱশেষত আহি গুৱাহাটী পালোহি এতিয়া আমি হোটেলত আছোঁ আমাৰ লগৰকেইজনী আহিব আহি আছে তেজপুৰৰ পৰা গোটেইকেইজনী আজি আমি এইখন হোটেলতে থাকিম আৰু এয়া মোৰ পিছত এগৰাকী আহিছিলে ডাক্তৰক দেখুৱাবলৈ মই এতিয়া আমি চব একেলগে আছোঁ তাই আজি ডাক্তৰক দেখুৱাব তাৰপিছত এতিয়া মই কি কাৰণে আহিছোঁ আপোনালোকক জনোৱা নাছিলোঁ আমাৰ টিএনছ অৰ্গেনাইজেশ্যনৰ এখন ছেমিনাৰ আছে বহুত ডাঙৰ ছেমিনাৰ এখন কাইলৈ অনুষ্ঠিত হ'ব সেইখনে এটেণ্ড কৰিবলৈ আহি আছোঁ আজি এতিয়া মই দিনটো গুৱাহাটীত কেনেধৰণে পাৰ কৰোঁ আপোনালোকক দেখুৱাই থাকিম ভাল লাগিছে অঁ একো নাপায় অঁ এই বগাটো অঁ চাই যাব পাৰিলোঁ হ'ব পাৰিম ন অঁ অঁ তাইক দেখুৱাম আৰু মানে অঁ এতিয়া মই স্কুল এখন চাই যাওঁ বুলি স্প্ৰিংডেল ইণ্টাৰনেশ্যনেল স্কুললৈ আহিলোঁ যিহেতু তাই এবাৰ ক্লাছ 10 দিব সেইবাবে চাব লগা হৈছে অঁ মই আৰ্টছে পঢ়িবলৈ কৈছিলোঁ ইয়াতে খেলে স্কুলখনৰ এইটো হৈছে জুম্বা আৰু ডেন্স ক্লাছৰুম খুব ধুনীয়া লাগিছে দেখিবলৈ স্কুলখনৰ লাইব্ৰেৰীটো ঘূৰিয়ে ফুৰিছোঁ ইয়াতে স্প্ৰিংডেল ইণ্টাৰনেশ্যনেল স্কুলৰ পৰা আহি পাই এতিয়া এইখিনি আমি বামুণী মৈদামত আছোঁ বামুণী মৈদামত আমাৰ অফিচত সোমাম টেন্স তাৰপিছত আৰু তাত গৈ কি কি কৰোঁ আপোনালোকক আকৌ সেইখিনি দেখুৱাই নেকি এইবাৰ আহি আমি টিএনছ অৰ্গেনাইজেশ্যনৰ অফিচ পালোহি আৰু ইয়াতে লগ পালোঁ আমাৰ আৰ বি এম দেৱদুলাল দাস ছাৰ
Sandan Barman, Hiren Deka Sir, Aman Hazarika Sir, Aru Hopun Kaila, Amar Zikon Dango Seminar, Ho Hedi Kur, Kisu Alusuna, the Bodhi. দিনটো কার্যবিসি হামৰি অবহেখত আহি ৰুম পালোহি ৰুমত সকলো ফ্রেছ হৈ অলপ ফুটি ফাটাও কৰিলোঁ নেক্সট ব্লগত মই আপোনালোকক গুৱাহাটীত মই আৰু কি কি কৰি আছো দেখুৱাই থাকিম তেনেহলে আজিলৈ আহোঁ টেক কেয়াৰ বাই বাই